কবিতাৰ শিৰোনামা মই দিহিং পাত গাই। কবি কেশৱ নেওগ। মই দিহিং পাত গাই পূৰ্বোত্তৰৰ আমাজনস্থলী, হস্তি মানৱৰ সহবাসী ভূমি। হে প্ৰকৃতি প্ৰেমী, তোমালোকে দুখ নকৰিবা। মোৰ এই সেউজ যৌৱনা দেহাত বৰশৰীয়াৰ ৰঙা চকু পৰিল। এতিয়া মোৰ যাত্ৰা পিতৃহীনা, মাতৃহীনা, পৰিচয়হীনা। মৰুভূমিত টকাৰে টকাক সদাগৰে কৰিব বেচা কিনা। খান্দিব কয়লা খনি, বনাব মৰুভূমি। তৰিব অট্টালিকা আৰু লভিব টকাৰ ৰম্যভূমি। এৰা মইনো কি বন্যপ্ৰাণীৰ বিচৰণস্থলীহে মাথো। শুনিছো মোক প্ৰাণে মৰাৰ ভাবুকি। কাঢ়ি নিব গৰ্ভত গৰ্ভিত কয়লা খনি। ঢাকিব পাৰিম জানো বৰশৰীয়াৰ ৰঙা চকু? সহিব পাৰিম জানো JCBৰ হাতোৰা? ভয়তেই কম্পিত হিয়া টুকুৰা টুকুৰা। মোৰ ভয় নাই, ভয় মাথো তোমালোকলৈহে। আজি জীৱই যদি জীৱক নুবুজে, মানৱেই যদি শ্ৰেষ্ঠ হৈ জীৱক নুবুজে, মোৰ দৰে বন্যভূমিক বুজিবনো কোনে? মই দিহিং পাত গাই মাতৃৰ বুকুত উজলি থকা সেউজ ভূমি। আই আই তই ভুল নুবুজিবি, সেই ৰঙা চকুত কোনে মাৰিব বান? মাৰিলেই বান তোৰেইতো যাব প্ৰাণ। হ'ব দে ৰঙা চকুৱে মহান, লাগিলে মোৰেই যাওক প্ৰাণ। থাকি যাব আইৰ বুকুত মোৰ নাম, নিতে উবি একোটি একোটি সেউজীয়া ধান। তেতিয়াহে আকৌ গাব গান। মই দিহিং পাত গাই, মই দিহিং পাত গাই, মই দিহিং পাত গাই। ধন্যবাদ।